হেল্ল' ভিউৱাৰ্ছ, আহক আজি আমি নতুন এক ৰেচিপি প্ৰস্তুত কৰোঁ। এয়া চিকেন ফ্ৰাই হয়। এই চিকেন ফ্ৰাই 4 পৰা 5 ঘণ্টালৈ মুচমুচীয়া হৈ থাকে। আহক আমি ইয়াক প্ৰস্তুত কৰোঁ। ইয়াৰ কাৰণে লৈ লৈছোঁ 4 পিচ চিকেন, দৈ লৈ লৈছোঁ আধা কাপ, ইয়াক ফেটি লৈ লৈছোঁ। এয়া দৈত দি দিছোঁ অকণমান নিমখ, এচামুচ ভিনেগাৰ আৰু আধা গিলাচ পানী দি ইয়াক ধুনীয়াকৈ মিলাই লৈ লৈছোঁ। এই মিশ্ৰণখিনিত মাংসখিনি 20 মিনিটমান তিয়াই থৈ দিম। এয়া ধুনীয়াকৈ মাংসখিনি তিয়াই দিয়া হৈছে, ইয়াক থৈ দিছোঁ। এয়া বাতি এটা লৈ লৈছোঁ, এটা কণী ইয়াত ভাঙি লৈছোঁ। কণীৰ জোখত নিমখ, অকণমান ধনিয়া গুড়ি, অকণমান জিৰা গুড়ি আৰু হালধি গুড়ি দি ইয়াক ধুনীয়াকৈ ফেটি থৈ দি দিম। বাতি এটা লৈ লৈছোঁ, ইয়াতে 1 কাপ ময়দা, 4/4 কাপ কৰ্ণফ্লাৱাৰ, বেকিং পাউডাৰ সৰু চামুচেৰে এচামুচ, নিমখ, গোলমৰিচৰ গুড়ি এচামুচ, জিৰা গুড়ি, ধনিয়া গুড়ি দি ইয়াক ধুনীয়াকৈ মিলাই লৈছোঁ। লগতে গৰম মছলা গুড়ি অলপ দি দিছোঁ আৰু আধা কাপ চাউলৰ গুড়ি। গোটেই মিশ্ৰণখিনি ধুনীয়াকৈ মিলাই ইয়াতে কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি দি ইয়াক ধুনীয়াকৈ মিলাই লৈ লৈছোঁ। এয়া হৈ গৈছে। প্লেট এটা লৈ লৈছোঁ। এয়া মাংস 20 মিনিট ইতিমধ্যে হৈ গৈছে। ইয়াক উঠাই লৈ লৈছোঁ পানীৰ পৰা। এনেকৈ মাংস তিয়াই লৈ ল'লে ই খাবলৈ বহুত সোৱাদ লগা হয়। ইয়াতে বাতি এটা লৈ লৈছোঁ, তাতে দি দিছোঁ কেঁচা জলকীয়া এচামুচ, নহৰু বাটা এচামুচ আৰু আদা বাটা এচামুচ। তাতে নিমখ, হালধি গুড়ি, ধনিয়া গুড়ি, জিৰা গুড়ি আৰু কাশ্মীৰী ৰঙা জলকীয়া গুড়ি দি লগতে দি দিছোঁ গোলমৰিচৰ গুড়ি আৰু ভিনেগাৰ এচামুচ। এই মিশ্ৰণখিনি ধুনীয়াকৈ সানি লৈ মাংসখিনি পানীৰ পৰা জোকাৰি উলিয়াই লৈছোঁ, যাতে তাত পানী নাথাকে বেছি। আৰু এই মিশ্ৰণখিনি দি ধুনীয়াকৈ সানি ইয়াক ঢাকি থৈ দিম। কেৰাহী এটা লৈ লৈছোঁ, তাতে অকণমান তেল দি দিছোঁ। চামুচেৰে, সৰু চামুচেৰে 3 চামুচমান তেল হ'ব। তাতে মাংসখিনি দি 7 মিনিটমান ইয়াক কম জুইত ধুনীয়াকৈ ভাজি ল'ম, যাতে মাংসখিনি ভিতৰৰ পৰা সিজি যায়। মাংসখিনি ওলটাই লৰাই ইয়াক ভাজি লৈ ল'ম। এয়া মাংসখিনি ভাজা হৈ গৈছে, ইয়াক উঠাই লৈ লৈছোঁ। আৰু প্ৰস্তুত কৰা মিশ্ৰণখিনিত মাংসখিনিত ঠাণ্ডা হোৱাৰ পিছত ইয়াক ডুবাই লৈ লৈছোঁ ভালকৈ। লৈ মাংস তিয়াই থোৱা পানীখিনিত আকৌ এবাৰ ইয়াক মিশ্ৰণখিনিৰ সৈতে মিলাই ডুবাই দি দিছোঁ।
গোটেই কেইপিচ মাংস। এইকাৰণে দিয়া হৈছে যে মাংসখিনি ভাজি লোৱাৰ পিছত তাত মিশ্ৰণখিনি বেছি লাগি নধৰিব, সেইকাৰণে আৰু এবাৰ ইয়াক তিয়াই দিয়া হৈছে আৰু ইয়াক ধুনীয়াকৈ আকৌ এবাৰ উঠাই ইয়াক লৈ লৈছোঁ। গোটেই কেইপিচ মাংস ধুনীয়াকৈ মিশ্ৰণটোত মিলাই লৈ লৈছোঁ। এনেকৈ মাংস ফ্ৰাই কৰিলে বহুত সময়লৈকে মুচমুচীয়া থাকে আৰু খাবলৈও বহুত টেষ্টি হয়। এয়া গোটেই কেইপিচ মিশ্ৰণখিনিত মিলোৱা হৈ গৈছে। এয়া বাতি এটা লৈ লৈছোঁ আৰু কণীৰ মিশ্ৰণটো এটা প্লেটত ঢালি লৈ তাতে মাংসটো ডুবাই আকৌ এবাৰ এই মিশ্ৰণত ধুনীয়াকৈ সানি লৈ লৈছোঁ। এয়া সানা হৈ গৈছে। চাৰিও পিচ মাংস সানা হৈ গৈছে। কেৰাহী এটা বহাই দিছোঁ, তাতে দি দিছোঁ তেল। তেলখিনি গৰম হওঁতে জুইটো কমাই দি তাতে মাংস 2 পিচ দি দিছোঁ আৰু লাহে লাহে লৰাই ইয়াক ৰঙচুৱাকৈ ভাজি লৈ ল'ম। এয়া চাওক, মাংস 2 পিচ ভাজা হৈ আহিছে। ইয়াক এতিয়া নমাই লৈ ল'ম। বাকী 2 পিচ ইয়াত দি দিম। তেল যথেষ্ট গৰম হৈ গৈছে, সেইকাৰণে ই ধুনীয়াকৈ হৈ আহিছে। এইখিনি মাংস ভাজা হৈ গৈছে, এতিয়া ইয়াকো উঠাই লৈ ল'ম। এয়া চাওক, ধুনীয়াকৈ মাংসখিনি ভাজা হৈ গৈছে। এনেকৈ মাংস ভাজি আমি খাব পাৰোঁ। আপোনালোক নিশ্চয় ভাল পাব। আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজিলৈ ইয়াতে সামৰিছোঁ। ধন্যবাদ।